ভালকৈ পৰিছে বৰ এটা বেলেগ গৰম এইমাত্ৰ গা ধুই আহিছোঁ কিন্তু তথাপিও গাৰ পৰা ঘাম আকৌ টপ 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 টপকৈ পৰিছে সেইকাৰণে ভাবিলোঁ যে অকণমান ঠাণ্ডা ল'ব যাওঁ প্ৰকৃতিৰ ঠাণ্ডা যিটো নদীৰ কাষৰ অঞ্চলত থকা ঠাণ্ডা সেই ঠাণ্ডাটো কিন্তু মই প্ৰায় নাপাওঁ মানে মই নাপাওঁৱেই গতিকে আজি সেই ঠাণ্ডাটো অনুভৱ কৰিবলৈ যাম আৰু লগতে আপোনালোককো দেখাম কোনো ভ্লগ নহয় আচলতে ভ্লগ কৰিবতো নাজানোৱেই এনেই আৰু অকণমান কিবা কিবি দেখাম গতিকে ব'লক ৰ'বহে তাৰ আগতে আকৌ পইচা এটা উলিয়াই লওঁ নে কি কয় এইপাত যিহে দীঘল লাইন আৰু তথাপিও ৰ'ব মই পইচাটো ওলাই লওঁ আজি মানে মোৰ লগত আমাৰ এই ভকতজন যাব এইজন দেখিছে যে আপোনালোকে এইজন হেল্ল' নমস্কাৰ আপুনি এনেই আজৰিনে যাব পাৰিনে এইখিনিতে এটা কথা কৈ লওঁ যে আমাৰ লগত ওলাইছে আজি মানস তাৰো মানে এটা ইউটিউব চেনেল খুলিছে নামটো আকৌ মানস 0.7 বেলেগ কথাবোৰ বাদ দিয়কচোন বাৰু এই ভিৰটো চাওকচোন আপুনি যিপাত এই সাপৰ নিচিনা লাইন বাপ্পাও ইমান দীঘল লাইন কেনেকৈ যাম হে আহি থাকোঁতে হঠাৎ দেখা পালোঁ মানে এইখন হৈছে আপোনাৰ শ্ৰী শ্ৰী ঘাৰমৰা সত্ৰ লখিমপুৰতে আছে আহিব কেতিয়াবা মই যিটো বতাহ মানে আপোনাৰ বিচাৰি আহিছিলোঁ ন সেইটো বতাহ মানে মই ইয়াৰ পৰাই পাই গৈছোঁ আপোনাৰ আহিছে আৰু লাহে লাহে সেই বতাহৰ ফিলটো ৰ'ব সেই আজি মানে আমাৰ লগত আৰু এজন যাব মানে আমাৰ এইজন দেৱজিত এখেতৰো এটা ইউটিউব চেনেল আছে উফ ৰাম কি কম আপোনালোকক কি কম এনেকুৱা জনগত খোজকাঢ়ি ভাল লাগে একচুৱেলি মোৰ ভয় লাগে কিন্তু বহুত ভয় লাগে তো দৌৰি লৈছোঁ বাকী খুব ভাল লাগে এনেকুৱা পৰিৱেশবোৰ নিশ্চয় আপোনালোকে কোনে এনেকুৱা পৰিৱেশত থাকি পাইছে বা কোনে থাকে কমেণ্ট কৰি জনাবচোন এটা খুব সুন্দৰ পৰিৱেশ তো বাঁহবোৰ আচলতে ভাগি যাব বুলি ভয় লাগে কিন্তু নাভাগে বহুত ষ্ট্ৰং আছে ন বাঁহটো বহুত ষ্ট্ৰং থাকে হ'লেও বাঁহটো ভাগি যায় বুলি ভয় লাগে আৰু অৱশেষত আমি আহি আমাৰ যিটো গন্তব্য স্থান সোৱণশিৰি নদীৰ যিটো ঘাট আমি পালোহি আৰু মই এইটো মানে আৰু আপোনাৰ চাল দি আছোঁ আৰু এনেই নাও মাজত উঠিব গৈছোঁ আৰু এটা সঁচা কথা কওঁনে মোৰ মানে এনেকুৱা জেগাবোৰত যদি আহোঁ ন এই যে চিনেমাত যে হিৰোবিলাকে হাতখন পূৰা এনেকৈ মেলি দিয়ে এনেকৈ মানে মোৰো মেলি দিবই মন যায় আকাশ তুলমে ডাৱৰৰ টোপোলা কলা দাঁত নিকটাই বৰষুণ বতিয়াই বৰ নদী ভতিয়াই গৰাম হতিয়াই চপৰে মাজুলী উটি যায় বৰ নদী ভতিয়াই গৰাম হতিয়াই চপৰে মাজুলী উটি যায় বৰ নদী ভতিয়াই মইতো অকল নিৰিবিলি বতাহৰ মাজত সোমাই পৰিছোঁ আৰু বৰ্তমান সময়ত নদীৰ কাষত আপোনালোকে শব্দটো শুনি গম পাইছেই চাগে কেনেকুৱা এটা বতাহ আহি আছে আৰু সেই বতাহৰ মাজতে মোৰ লগত আছে মোৰ বাল্যকালৰে বন্ধু বুলি ক'ব লাগিব দেৱজিতৰ এটা ইউটিউব চেনেল আছে কি নাম দেৱজিত পৰাশৰ আছে দেৱজিত পৰাশৰ নিশ্চয় আপোনালোকে চাব আৰু এয়া আছে মানসৰ এটা ইউটিউব চেনেল আছে সেইটোতো গম পাই আছে চাগে কেইবাবাৰো কোৱা হৈছে মানস 0.7 এওঁলোক দুজনৰ দুটা চেনেল আছে চ' আপোনালোকে চাব বুলি নিশ্চয় আশা ৰাখিলোঁ গা চফা মাস্কখন ছিগি থাকিলে একচুৱেলি এইবিলাক মাস্ক কি ক'ব আৰু কম দামী মাস্ক সোনকালে ছিগি যায় সেইখন 500 টকাৰ ফাইন তো স্পেচিয়েলি মাস্ক নিপিন্ধাৰ কাৰণে
ইয়াৰ পাছৰ কাহিনীখিনি কি হ'ল মানে আপোনালোকে দেখিছিলে মোৰ মাস্কখন ছিগি গৈছিলে আচলতে ছিগি আছিলে নেকি গম নাপাওঁ তাৰপৰা টানি দিওঁতে বেছিকৈ ছিগি থাকিলে তাৰ বাবে মই মাস্কখন লগত ৰাখিব নোৱাৰিলোঁ মানে মাৰি থাকিব নোৱাৰিলোঁ তেতিয়া কি হৈ গ'ল হঠাৎ ৰাস্তাত চেক বহি আছিলে মই আহি থাকোঁতেই মানে হঠাৎ মোক ৰাস্তাত সেই পুলিচে পালে আৰু পাই মোক ৰখালে ৰখাই ক'লে যে মাস্ক নাই তোমাৰ গতিকে দিয়া তোমাৰ ফাইন চ' উপায় নাই তাৰপিছত মই ফাইন দিব লগা হ'ল সুধিলোঁ কিমান ল'ব তেওঁলোকে ক'লে 500 টকা লাগিব চ' ময়ো 500 টকা দি থৈ আহিছোঁ আৰু তাৰপাছত ভিডিঅ' শ্বুট কৰা নহ'লে কাৰণ মন চনবোৰ ভাল নালাগিলে 500 টকা এটা যেতিয়া হাৱাত গুচি যায় বেয়াও লাগে দিয়কচোন আৰু চ' সেইকাৰণে ভিডিঅ' শ্বুট নকৰিলোঁ বাকী বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আজি সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ জয় আই অসম ধুনীয়া